নমস্কার দর্শক সকল, এই মুহূর্তত ওলাই আহিছে ৰাতিপুৱাৰ কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এই খবৰসমূহ যুগুতোৱা হৈছে। গোটেইকেইটা খবৰেই অতিকে গুৰুত্বপূৰ্ণ আৰু এনেধৰণৰ খবৰসমূহ নিতেও চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে হোৱা বেল আইকনটো প্ৰেছ। এই মুহূৰ্তত দৰ্শকসকলৰ বাবে দিবলৈ লৈছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। ভয়াৱহ বাছ দুৰ্ঘটনা সংঘটিত হৈছে। মহতিয়াই নিলে এখন ট্ৰাকসহ বহু পথচাৰী আৰু ইলেক্ট্ৰনিক বাছ দুৰ্ঘটনাত তিতাতে নিহত হৈছে 7 লোক। এটা অতি গুৰুত্বপূৰ্ণ খবৰ। 8 লোকৰ অৱস্থা বৰ্তমান সংকটজনক বুলি জনক বিভাগে কৈছে। কানপুৰৰ পৰা টাটা মিললৈ গৈ আছিল এই বৈদ্যুতিক বাছখন। নিয়ন্ত্ৰণ হেৰুৱাই বাছখনে খুন্দা মাৰিলে এটা ট্ৰেফিক পইণ্টত। মহতিয়াই নিলে এখন ট্ৰাকসহ বহু পথচাৰী। এই মুহূৰ্তত দৰ্শকসকলৰ বাবে ওলাই আহিছে আন এটা অতি গুৰুত্বপূৰ্ণ খবৰ। কাজিৰঙা কহৰা বনাঞ্চলত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। দৰ্শকসকলক জনাবলৈ লৈছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ, এক ব্ৰেকিং নিউজ। পৰ্যটক হিচাপে অহা সেনাবাহিনীৰ জোৱানে বনকৰ্মী জিপচি চালকক প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সুৰাপান কৰি উদ্যানৰ অন্তৰ্ভাগত প্ৰৱেশ কৰিছিল জোৱানকেইজনে। বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিককো অভব্য আচৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে। ইপিনে বৰ্তমান সেনা জোৱান কেইগৰাকীক কহৰা আৰক্ষী চকীলৈ লৈ যোৱা হৈছে। ইপিনে ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ মহকুমা আৰক্ষী বিষয়াই দৰ্শকসকলে অতিকে গুৰুত্বপূৰ্ণ খবৰ। এটা অতি ডাঙৰ খবৰ। আফ্ৰিকাৰ দেশ কংগোত ৰাষ্ট্ৰসংঘৰ দুগৰাকী বিশেষজ্ঞক হত্যা কৰাৰ ঘটনা সন্দৰ্ভত দেশখনৰ আদালতে মুঠ 51গৰাকী ব্যক্তিক মৃত্যুদণ্ডৰ নিৰ্দেশ দিছে। জনাবলৈ লৈছোঁ দৰ্শকসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। ৰাষ্ট্ৰসংঘৰ বিশেষজ্ঞক হত্যা, 51জন লোকৰ বিৰুদ্ধে মৃত্যুদণ্ডৰ ৰায় ঘোষণা কৰা হৈছে। ৰাষ্ট্ৰসংঘৰ বিশেষজ্ঞ জাইডা কাটালান আৰু মিছেল চাৰ্পক কংগোত 2017 বৰ্বৰভাৱে হত্যা কৰা হৈছিল। কংগোত চৰকাৰ আৰু সন্ত্ৰাসবাদী গোটৰ মাজত সংঘটিত হোৱা সংঘৰ্ষৰ সময়ত মৃত্যু হোৱা লোক সম্পৰ্কে তদন্ত কৰিবলৈ যোৱাৰ সময়তে ৰাষ্ট্ৰসংঘৰ বিশেষজ্ঞ দুগৰাকীক হত্যা কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত উক্ত ঘটনা সন্দৰ্ভত বহুসংখ্যক লোকক গ্ৰেপ্তাৰ কৰা হয় আৰু ইয়াৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হয়। দীৰ্ঘদিনীয়া বিচাৰ প্ৰক্ৰিয়াৰ অন্তত অৱশেষত উক্ত হত্যাকাণ্ডৰ সৈতে জড়িত থকা 51গৰাকী লোকক মৃত্যুদণ্ডৰ নিৰ্দেশ দিয়া হৈছে। এই মুহূৰ্তত দৰ্শকসকলৰ বাবে ওলাই আহিছে এটা অতি ভাল খবৰ। 1 ঘণ্টাত বনাব পাৰে 12,000 ইটা। দশম শ্ৰেণীলৈ পঢ়া লোকে উদ্ভাৱন কৰিলে ইটা বনোৱা যন্ত্ৰ। 2007 পৰা 2014 তেওঁ বিফল হৈছিল, কিন্তু শেষত 2015 সফলতা অৰ্জন কৰে আৰু চূড়ান্ত প্ৰটোটাইপটো পৰীক্ষা কৰা হয়। ঘৰ হওক বা দোকান হওক বা বহুমহলীয়া অট্টালিকা হওক, ইটাৰ প্ৰয়োজনীয়তা প্ৰতিটো নিৰ্মাণ ক্ষেত্ৰতে থাকে। সাধাৰণতে আঠা ভাঠা এটাত কাম কৰা এজন শ্ৰমিকে 1 ঘণ্টাত সৰ্বাধিক 80টা ইটা নিৰ্মাণ কৰিব পাৰে, কিন্তু যদি 1 ঘণ্টাত 12,000 ইটা তৈয়াৰ হয় তেন্তে কি হ'ব? এইটো এটা সম্পূৰ্ণ স্বয়ংক্ৰিয় ভ্ৰাম্যমান ইটা নিৰ্মাণ যন্ত্ৰৰ জৰিয়তে কেৱল সম্ভৱ। এই যন্ত্ৰটো হাৰিয়ানাৰ সতীশ কুমাৰ চিকাৰা উদ্ভাৱন কৰিছে। সতীশ কুমাৰ চিকাৰাই SNPC মেচিনছ নামৰ এটা ষ্টাৰ্টআপ কোম্পানীৰ প্ৰতিষ্ঠাপক। তেওঁ এই আৰু তেওঁৰ ভায়েক বিলাস চিকাৰাৰ সৈতে আৰম্ভ কৰিছিল। বিলাস এজন MBA স্নাতক। SNPCয়ে এটা সম্পূৰ্ণ স্বয়ংক্ৰিয় মোবাইল ইটা নিৰ্মাণ যন্ত্ৰ উদ্ভাৱন কৰিছে যি চলমান প্ৰযুক্তিৰ ওপৰত আধাৰিত হ'ব। অৰ্থাৎ ই এঠাইৰ পৰা আন এঠাইলৈ যাওঁতে ইটা নিৰ্মাণ কৰে। SNPCৰ ভ্ৰাম্যমান ইটা নিৰ্মাণ যন্ত্ৰটো সমগ্ৰ বিশ্বতে এক অনন্য প্ৰযুক্তি। এই ভ্ৰাম্যমান ইটা নিৰ্মাণ যন্ত্ৰটোক ফেক্টৰী অফ ৰিক অন হুইলছ বুলিও জনা যায়। ইফালে সতীশ চিকাৰা হ'ল দশম শ্ৰেণীৰ ড্ৰপ আউট ষ্টুডেণ্ট। পাৰিবাৰিক সমস্যাৰ বাবে তেওঁ স্কুল এৰিব লগা হৈছিল। সতীশ চিকাৰাই এসময়ত নিজৰ পৰিয়ালৰ ইটা বাটা চলাইছিল, কিন্তু নিৰন্তৰ লোকচানৰ পিছত ব্যৱসায়টো বন্ধ কৰিবলগীয়া হৈছে। ইটা নিৰ্মাণৰ নিম্নগতি আৰু শ্ৰমিকত উচ্চ ব্যয়ৰ পৰিকল্পনা হিচাপে সতীশে এটা স্বয়ংক্ৰিয় ইটা নিৰ্মাণ যন্ত্ৰৰ কথা ভাবিছিল।